होम है वो जो नदियाँ है वो जो पानी है वो नदी है। नदी का इस तरह यहाँ मेरा घर था पहले, जो घर था वो सीधा इस जगह में मेरा घर था पहले, वहाँ था मेरा मकान। एटा माह खेसारी माह माह बुली कौम जनेक माटिमा से मुसुर डाल अपना बोट माह माटी माह तेनेकुआ धरण है सही आम जी देखी आज प्राय बीस त्रिस बस धरी नदीर जी धर्म आम पाई ये नदी देखी जीफाले बेसिक गराखनिया भर सोमा जा कम पके एट जुग तात तो रोई थाके रोई जोर पिसत बेलेक फाले आको ए नदी खन गति करे गति करी हे ठाई खन उठाई लई जाय नदी है आको हे तात गय एके अवस्थाते तात स्थिर होय जाय आको इफाले नतुन कोई भांगिब दरे हे तो अमर एलपी स्कूल प्राइमरी स्कूल हे तो हे स्कूल ते एके पर जाय हे पानी एकरे दरजार ऊपर लके उठि थाके इसका बराबर सब माटी था था सब निकाल के है अंदर देखिए इतना तो बाढ़ का पानी कितना हुआ ना उधर वहाँ तक तो पानी वहाँ तक पानी वहाँ तक पानी हुआ यहाँ यहाँ तक कि दुनिया पकी घर बनाए पकी घर बना इतने बहुत मानु आम गाँव खन प्राय सतो आठ भग मानु आर आ এইখিনি আমাৰ এই ব্ৰহ্মপুত্ৰ নদীয়ে উঠাই লৈ গ'ল। লৈ যোৱাৰ কাৰণে মানুহখিনি বিভিন্ন ঠাইত যাব লগা হ'ল আৰু বিভিন্ন সমস্যাত ভুগিব লগা হ'ল। সুবিধা কৈ দিছে সুবিধা তো নাই তো ঠিক নাই কি পয়সা দৌড়ে তাজান হিসাবে হয়ে যাবো
I'm the Goravangia, I know. Pani, Oezavirat, I'm the Dukita, Zavan, I couldn't know Lokonai Buber. His matter with the canity, Ectasali would have had a tahi. Bira Shomusha, Kawa, Pindar, Bira Dukito. Lantern night. Lanai, Sular Mulanai, both Kisukosto, Korto Sirki. প্ৰত্যেকদিন ৰাতিপুৱা বেটাৰী লৈ ৰাতিপুৱা আঠটাৰ পৰা দহটা এঘাৰটা বজালৈ আহে আৰু দুপৰীয়া বিয়লি আপোনাৰ দুটা তিনিটাৰ পৰা চাৰিটা বজালৈকে লৈ গৈ থাকে লৈ গৈ থাকে আৰু আমি বেটাৰী লৈ আহিলে এনেকৈ চাৰ্জত বহাই দিওঁ আৰু চাৰ্জ হৈ থাকে আৰু এই বেটাৰীখিনি সিহঁতে নি সন্ধিয়া সময়ত ঘৰত লাইট জ্বলাব তাত জ্বলাব সৰু সৰু ল'ৰা ছোৱালী স্কুলত পঢ়া শুনা কৰে তাত অলপ পঢ়িবলৈ সুবিধা পায় আৰু খোৱা বোৱা ৰান্ধা বঢ়াৰ কাৰণেও তাত সিহঁতে এইটো ইউজ কৰে ব্যৱহাৰ কৰে আৰু ঘৰটোত যিসকলে কেৰাচিনেৰে চাকি জ্বলায় সেই চাকি পৰিৱৰ্তে এইখিনিতে সিহঁতে বহুতখিনি উপকাৰ পাই আছে আৰু উপকৃত হৈ আছে No, we should land and land to no assinina, going to the mother take a land. I am the land down the Nizan is eaten and lamb. Tana had a land bishop of Tahina. আমাৰ 2007 চনত আমাৰ ইয়াত অক্সফাম আৰু মৰিগাঁও মহিলা মেফিলে আঁচনিৰ কাম কৰিছিল সেইটো সময়ৰ পৰা আমি 2007 চনত আমি এটা লঞ্চ ডাঙৰ লঞ্চ পাইছিলোঁ আমাক দিছিল অক্সফামৰ তৰফৰ পৰা এই লঞ্চখন আমাৰ 2007ৰ পৰা 2014 চনলৈকে আমি এটা লঞ্চ ডাঙৰ লঞ্চ প্ৰায় আপোনাৰ 87 ফিট লম্বা আছিল সেইটো আমি বহুদিন ব্যৱহাৰ কৰিলোঁ তেতিয়া আমাৰ অলপ প্ৰব্লেম আছিল সেইটো আমাৰ ৰাতি হ'লে আমি কাম কৰিবলৈ অসুবিধা পাইছিলোঁ যেতিয়া আমাক 2016 চনত আমি আকৌ এটা বনালোঁ ধুনীয়াকৈ আমাক আৰু এখন নতুন দিলে তেতিয়া আমি সেইটো একবছৰমান চলালোঁ তেনেকৈ লাইট নোহোৱাকৈ 2018 চনত আমাক চ'লাৰ এখন দিলে এই চ'লাৰখন পাই আমি এই অঞ্চলত ৰাতি দিনে যিমানখিনি আমাৰ ৰেস্কিউ কৰা কাম আছিলে আমি সুবিধা মতে কৰিব পাৰিলোঁ আৰু মানুহৰ যেতিয়া আমি আগতে চলোৱা নোহোৱাকৈ আমি চলোৱা অৱস্থাত আমাৰ ড্ৰাইভাৰ হওক বা আমাৰ কিছুমান মাল বস্তু অনাত আমাৰ বহুত বিপদ আছিল কাৰণ ৰাতি আমি দেখা পোৱা নাছিলোঁ আমাৰ নদীৰ ভিতৰতো ৰাতি ভালদৰে মানে দেখাটো আমাৰ অসুবিধা আছিল যেতিয়া আমি চ'লাৰ পাই গ'লোঁ চ'লাৰ পোৱাত আমাৰ বহুত উপকাৰ হ'ল আমি য'তে ইচ্ছা ত'তে আমি দৌৰ মাৰি যাব পাৰিছোঁ Yeah, I'm not going to do that.
কাৰেণ্টৰ হ'বৰ কাৰণে ল'ৰা ছোৱালী পঢ়া শুনাও মানে হেৰি আছে। আমাৰ এতিয়া গোৱাখন জেগা ফটকৈ কাৰেণ্ট চাৰেণ্ট নাথাকে, এতিয়া আমাৰ কাৰেণ্টো এতিয়া চোলাটো আমাৰ দিব পৰা মানে লাইট চাইট ফিটিং কৰি দিছে। আমাৰ মানে ল'ৰা ছোৱালীও অলপ পঢ়া শুনাৰ কাৰণে সুবিধা হৈছে। সেইখিনি আমি বহুতখিনি মানে যথেষ্ট ভাল পাইছোঁ, আপোনালোকৰ পৰা সহায় পাইছোঁ। ইয়াত বেলেগে এতিয়া কৰি আছে, আমাৰ প্ৰায় 200 একৰ মাটি আছিলে, এতিয়া আমাৰ মাটি নাই, সব নদীয়ে উঠাই লৈ গ'ল, এতিয়া আমি খেতি বাতি কৰিব নোৱাৰোঁ। সেই তেনেকৈ আৰু যেনে তেনে চলি আছোঁ আৰু। जो बांध होगा हमारा ये ब्रह्मपुत्र नदी में, वो बांध उस तरह से सीधा ये द्वीप पे लगा देंगे और धीरे धीरे पानी भर जाएंगे और यहाँ मिट्टी पर कर आइलैंड हो जाएगी। छोटा वाला जो बोट है वहाँ से सीधा यहाँ से वहाँ तक, वो जो आइलैंड है उसके बीच में लगा दूंगा।